ছয়গাঁও আঞ্চলিক ছাত্র সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক সচিন দাসৰ অকাল মৃত্যু। ছয়গাঁও আঞ্চলিক ছাত্র সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক তথা ছয়গাঁও আঞ্চলিক ছাত্র সন্থাৰ উপদেষ্টা সচিন দাসৰ অকাল মৃত্যু সমগ্র দক্ষিণ কামৰূপতে শোকৰ ছাঁ পৰে। ছয়গাঁৱৰ মাজৰ পৰা গাঁৱৰ নিবাসী বিমল দাস আৰু নিৰলা দাসৰ পুত্ৰ তথা ছাত্ৰ নেতা সচিন দাসে এক জটিল ৰোগত আক্ৰান্ত হৈ প্ৰথমতে গুৱাহাটীৰ নেম কেয়াৰ হস্পিটেল আৰু তাৰ পিছত জি এম চি এইচত চিকিৎসাধীন হৈ আছিল। চিকিৎসাধীন হৈ থকা সময়তে ছাত্ৰ নেতা সচিন দাসে জি এম চি এইচত বুধবাৰে শেষ নিশ্বাস ত্যাগ কৰে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল প্ৰায় 26 বছৰ। জানিব পৰা মতে নেতা সচিন দাস 2019-21 বৰ্ষত ছয়গাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ লগতে মৃত্যুৰ সময়লৈকে ছয়গাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ উপদেষ্টা হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল। উল্লেখ্য গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ পৰা সচিন দাসৰ মৃতদেহ ছয়গাঁও আহি উপস্থিত হোৱাৰ লগে লগে ছয়গাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখত সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যালয় সম্পাদক নিৰোধ কুমাৰ দাস, সদৌ কামৰূপ জিলা ছাত্ৰ সন্থা, ছয়গাঁও আঞ্চলিক ছাত্ৰ সন্থা, দক্ষিণ কামৰূপৰ ছাত্ৰ সন্থা, দক্ষিণ পশ্চিম কামৰূপ ছাত্ৰ সন্থা, পশ্চিম কামৰূপ ছাত্ৰ সন্থা, ছাত্ৰ কল্যাণ ন্যাস, ছয়গাঁও সম্পকনগৰ সাৰ্বজনীন ৰাস মহোৎসৱ, ছয়গাঁও শাৰদীয় দুৰ্গা পূজা সমিতি, ছয়গাঁও সাহিত্য সভা, ছয়গাঁও মহাবিদ্যালয় ছাত্ৰকতা সভা, ছয়গাঁও মহাবিদ্যালয় আছু গোট, দক্ষিণ কামৰূপ কুইজ ফৰাম, সামাজিক প্ৰগতি সংঘ, ছয়গাঁও প্ৰেছ ক্লাব, জংগমকে ধৰি বিভিন্ন দল সংগঠনে শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে। আনহাতে ছাত্ৰ নেতা সচিন দাসৰ এই অকাল বিয়োগত সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্য আৰু সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টাই ৰিপিট আনহাতে ছাত্ৰ নেতা সচিন দাসৰ এই অকাল বিয়োগত সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্য আৰু সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা প্ৰকাশ দাস, সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংক নাথ, সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা, সদৌ অসম ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক ধৰ্মেশ্বৰ দাসে গভীৰ শোক প্ৰকাশ কৰাৰ লগতে পৰিয়ালবৰ্গলৈ সমবেদনা জনায়। ছাত্ৰ নেতা সচিন দাসৰ মৃত্যুত ছয়গাঁও আঞ্চলিক ছাত্ৰ সন্থা, দক্ষিণ কামৰূপ ছাত্ৰ সন্থা, পশ্চিম কামৰূপ ছাত্ৰ সন্থা আৰু দক্ষিণ পশ্চিম কামৰূপ ছাত্ৰ সন্থাই তিনিদিনীয়াকৈ শোক পালন কৰিব। এই সময়ছোৱাত ছাত্ৰ সন্থাৰ পতাকা অৰ্ধনিৰ্মিত হৈ থাকিব। পতাকা অৰ্ধনমিত কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু আমি ছয়গাঁওবাসীয়ে আচলতে এটি ভাল কৰ্মী হেৰুৱালোঁ, কাৰণ ৰাসৰ লগত অতপ্ৰোতভাৱে জড়িত আছিল সচিন দাস। ছয়গাঁৱৰ বিভিন্ন অনুষ্ঠানৰ লগত সচিন দাস অতপ্ৰোতভাৱে জড়িত আছিল আৰু খুব কম বয়সতে তেখেতে জটিল ৰোগত আক্ৰান্ত হয় আমাৰ মাজৰ পৰা চিৰবিদায় মাগিলে। তথাপিও আমি তেখেতৰ সৃষ্টিৰাজি বা তেখেতৰ কৰ্মৰাজি সদায় মনত ৰাখিম। এইখিনিয়ে মোক কৰোঁ।